পুৰৰ মুখা হ'ব তাৰ একা প্ৰথমতে ওপৰত এটা কালাৰ দিছে তাৰ তলত আৰু এটা কালাৰ তাৰে ঠোঁটটো কাঠৰ নেকি এই দুটা হেঙুল হাইতাল অৰিজিনেলি যিটো আমাৰ মুখাত কালাৰ কৰা হয় কিমান ধুনীয়া লাগিছে দেখিছে কি খবৰ ৱাল লাইফ আজি এটা নতুন ব্লগ লৈ আহিছোঁ আপোনালোকৰ কাৰণে আৰু ব্লগটো কি জানেনে অলপ দিনৰ আগত মই যে মুখাৰ শিল্পৰ ব্লগ এটা বনাইছিলোঁ আপোনালোকে ইমান ধুনীয়াকৈ আঁকোৱালি ল'লে আৰু মোৰ নিচিনা ব্লগাৰজনৰ ভিউজ 8000 আহিলে সেই ভিডিঅ'টোত ইয়াতকৈ কি লাগে সেইকাৰণে স্পেচিয়েলি আজি আপোনালোকৰ কাৰণে আৰু এটা ব্লগ লৈ আহিছোঁ যোৰহাট সাহিত্য বা প্ৰেক্ষাগৃহত এভাগী মুখা শিল্প কৰ্মশালা অনুষ্ঠিত কৰা হৈছে আৰু ভাইটি ত্ৰিদীপে মোক ফোন কৰিলে বাবুল দা আমাৰ ইয়াত কৰ্মশালা হৈছে আৰু আপুনি আহক আৰু চবতকৈ ডাঙৰ কথা কি জানেনে আৰু সেই কৰ্মশালাত শিক্ষা দিবৰ কাৰণে মাজুলীৰ পৰা হেমচন্দ্ৰ গোস্বামী ছাৰ আহিছে কি লাগে কওকচোন মাজুলীৰ পৰা আহিছে আৰু তেওঁক লৈ আজি মই ব্লগ এটা বনাম বহুত ভাল লাগিব আৰু আপোনালোকে চাই থাকিব দেই অ'কে ফ্ৰেণ্ডছ মই যাবলৈ ওলালোঁ আৰু আজি মোৰ লগত সৌৰভ যাব নতুন বাইক দেই ল'ৰাৰ একদম ডেকা হৈ গ'ল আৰু ভাইটি হয় ই মোৰ এতিয়া মই গৈ আছোঁ তাত আৰু তাত লগ পাই আপোনালোকক দেখাই আছোঁ দেই বাই ফ্ৰেণ্ডছ মই পাই গ'লোহি আৰু চবতকৈ আচৰিত কি জানে স্কুল ফ্ৰেণ্ড আৰু কলেজ ফ্ৰেণ্ডো হয় জয়ন্ত আৰু ইউ ইয়াত শিকি আছা নে দেখাই আছে শিকি আছে শিকি আছে অঁ এয়া কি বনাইছা তুমি মুখাৰ খাম মুখাৰ খাম প্ৰথমতে তাৰমানে এনেকৈ মুখা খামবোৰ বনাই লোৱা হয় নেকি খামবোৰ বনাই লোৱা হয় দেখিছে এইটো কি সৰু হ'ব নি বাৰু মুখাখন এইটো মুখাত জইন হ'ব জইন হ'ব ন আৰু এয়া দাদাই বনাই আছে এই এয়া মুখাভাগ এয়াই ন দাদা এইটো এইটো আচলতে সজাটো সজাটো খাং বুলি কয় খাং খাং বুলি কোৱা হয় বঢ়িয়া তাৰপিছত ইয়াৰ ওপৰত কিবা ইয়াৰ ওপৰত এতিয়া কাপোৰ হ'ব অঁ ইয়াৰ মানে প্ৰথমতে আকৌ কাণ চান উলিয়াই ল'ব লাগিব বুজিছোঁ প্ৰথমতে কাণ চান য'ত আছে সেইটো কাঠিৰে উলিয়াই ল'ব লাগিব হয় তাৰপিছত ইয়াত মাটি আৰু মাটিৰ লগত কাপোৰ মিক্স কৰি বুজিছোঁ কাপোৰটো মাটিত মানে লগা মাটিটো লিপি লৈ কাপোৰত ইয়াত লগাই দিয়া লগাই দিব তাৰপিছত কিমান দেৰি ৰখা শুকাব একদম বগা হৈ শুকাই যাব লাগিব এদিনমান লাগে নে এদিন নালাগে ডেৰ ঘণ্টা দুঘণ্টা শুকাই যায় ধুনীয়াকৈ অঁ আৰু এইবোৰ কুমাৰ মাটি নে কি কুমাৰ মাটি আৰু তাৰপিছত কি কৰে তাৰপিছত আকৌ সেই গোবৰৰ মাটি মিক্স কৰি লৈ পেলাই অ'কে এইবোৰ চেপবোৰ উলিয়াব লাগিব চেপবোৰ উলিয়াই ন চেপবোৰ মই তাত গোবৰ কেনেকৈ সানে লিপে ন ইয়াত লিপিব লাগিব আৰু গোবৰ কেনেকৈ লিপে মই লিখাই আছোঁ তাত হেৰি কৰি এইবিলাক বনাই আছে মই দেখাইছোঁ ইয়াত এদিন মাটি দিয়াৰ পাছত শুকাই গ'ল ন কিমান ধুনীয়া লাগিছে দেখিছে দেখাই দিয়াচোন ভালদৰে এইফালে ছাৰেও বনাই আছে তাৰে ঠোঁটটো কাঠৰ নেকি কুহিলা কুহিলা কয় এইটো আমাৰ অঁ থলুৱাভাৱে উৎপাদন হোৱা বঢ়িয়া এইটো কুহিলা বুলি কোৱা হয় মাজুলীত বেছি পোৱা যায় মাজুলীত বেছি পোৱা যায় সাধাৰণতে পথাৰত হয় আৰু অ মাটিত আৰু ৱেটটো কমে চাগে ৱেট কম সেইকাৰণে তাক ব্যৱহাৰ কৰা হয় গোবৰত আপোনালোকে মাটিও দিয়ে নেকি অঁ গোবৰ মাটি দুটা মিহলি হয় ৰেচিঅ'টো কিমান হয় 75 and 25 75 আৰু 75 হয় অঁ আৰু 25 ন মাটি কুমাৰ মাটি মাটি মানে অকল মাটি নহয় কুমাৰ আমাৰ কুমাৰ মাটিটো যিটো মানে মূৰ্তি চুৰ্তি বনাওঁতে যি দৰকাৰ টেকেলি যিটো মাটি হয় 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 আৰু এইডাল কি বুলি কয় এইটো কুহিলা কুহিলা গছ হয় দেখিছানে এইডালে কুহিলা হয় বহুত লাইট ৱেইট লাইট মানে একেবাৰে লাইট বহুত লাইট দেই বুঝলেনে ফ্ৰেণ্ডছ এতিয়া মুখাভাগত গোবৰ সনা হৈ গ'ল হাতিও সানিলে কুহিলাও লগালে এতিয়া শুকাবলৈ অনা হৈছে আৰু দাদাই এতিয়া শুকাব আৰু মই ক'ত থৈছে দেখাই দিছোঁ ৰ'ব কিমান দেৰি শুকাব এইটো শুকোৱালৈ কয় কিমান টাইম লাগে এতিয়া অঁ এইফালে দাদাই হনুমানৰ মূৰ্তি এভাগ বনাইছে একদম
হনুমানৰ নিচিনাই লাগিছে, চাওক ভাল লাগিছে দেখি। ফাৰ্ষ্ট টাইম দেখিছোঁ এনেকুৱা মুখা শিল্প। আৰু ছাৰৰ লগতো কথা পাতিম, অঁ দেখাই আছোঁ ৰ'ব দেই, এটা প্ৰথমতে দেখাই আছে কেনেকৈ কেনেকৈ কোনে কোনে কি কি বনাইছে। এয়া বায়ু বনাইছে নি? অঁ এয়া মুখাভাগ কি হয়? এয়া ৰজা কিং দেখিছেনে কিমান ধুনীয়াকৈ বনাইছে, ভাল লাগিছে। এয়া ফেভিকল দিছে ন? অঁ বঢ়িয়া, তিৰিবও বহুত ধুনীয়াকৈ মুখা এভাগ বনাই আছে, আপোনালোকে দেখাই দিম তিৰি বঢ়িয়া। হাই ফ্ৰেণ্ডছ, এতিয়া মোৰ লগত আছে হেমচন্দ্ৰ গোস্বামী ছাৰ, আৰু ছাৰক লগ পাই বহুত ভাল লাগিছে। ডক্টৰ হেমচন্দ্ৰ গোস্বামী ছাৰ, ছৰি ফাৰ্ষ্ট টাইম লগ পাইছোঁ, আৰু তেওঁ বহুত ধুনীয়াকৈ শিকাই আছে কেনেকৈ মুখাবোৰ বনোৱা হয়, হয়নে ছাৰ? হয়। আৰু এতিয়া আপুনি কি বনাইছে? এয়া তো এয়া শিকাইছোঁ আমি। হয়, আমাৰ এখেতসকলে বনাইছে, আৰু এখন অসুৰৰ মুখা হ'ব, তাৰকা মুখা, ৰাক্ষসীৰ মুখা হ'ব। হয়, আৰু প্ৰত্যেকেই একোটাহঁত চৰিত্ৰ নিজে সুবিধা কৰি লৈছে বা মনোগ্ৰাহী কৰিছে, হনুমান, গৰুড় ৰাক্ষ, ৰজা ইত্যাদি, যিবিলাক আমাৰ ভাওনাত ব্যৱহাৰ হয়। আৰু ছাৰ, এই মুখা শিল্পৰ লগত আপুনি কিমান দিনৰ পৰা জড়িত? মই 10 বছৰ বয়সৰ পৰা মুখা শিল্পৰ লগত জড়িত। আপোনাৰ বয়স 10 বছৰ যেতিয়া আছিলে, ডেডিকেশ্যন দিছিলে, কিমান দিনৰ পৰা লাগি আছে এটা কথাতে মানে। আৰু ছাৰৰ কাৰণে আমাৰ মুখা শিল্প গোটেই অসমে দেখিছে, অসম বাদ দিয়া গোটেই ভাৰতে দেখিছে যে আমাৰ মুখা শিল্প কি অসমত। কুহিলাবোৰ এনেকৈ লগাই লয় ন? তেতিয়া মানে কাম কৰিবলৈ সুবিধা হয়। এতিয়া কাটিব কুহিলা, ৰ'ব। দেখিছেনে কেনেকৈ চিন দি লৈছে, দেখিছেনে আজি কৰিব পোৱা তিয়াই দিয়া কাৰণে কথাটো সেইটো তিয়াই ফ্লেক্সিবল হৈ যায়, ফ্লেক্সিবল হৈ যায়। আপুনি এই তলত ইয়াত আঠা লগাই মই দেখুৱাই দিছোঁ, সেইটো এইখিনিত, এইখিনিত এটা গাঁঠি, এইখিনিত এটা গাঁঠি, এই যে আমাৰ দৌল আছে নহয়, গুলি হ'লেতো ভালেই বাৰু, এতিয়া নাইটো গুলি, গতিকে এইটো এইটো ওপৰৰ এৱাৰিটো হ'ব, দাঁত হ'ব, ইয়াত হ'ব, এতিয়া এইখিনিত আমাৰ নাকটো হ'ব, দিয়কচোন। এতিয়া কুহিলাই নাকটো বনাই লৈছে, উপনখা নে কি তাৰকা, তাৰকা বনিব, কিন্তু আজি গোটেইটো সম্পূৰ্ণকৈ দেখাব নোৱাৰিম, ইয়াৰ তাৰপিছত ৰঙো কৰিব থাকে, বহুত কাম থাকে। নেক্সট ডে আহিলে পাৰিলোঁ হয়। এইখিনিত এই যে দুই দেখিছে, এইখিনিত এটা গাঁঠি দিয়ক, আৰু এইখিনি এটা গাঁঠি দি ফেভিকলখন দি ৰাখি লওক। অলপ তিদীপেও পূৰা লাগি আছে, আৰু তিদীপৰ হনুমান বনি হৈছেগৈ আৰু, হয়নে তিদীপ? নাই শুকাব আছে, বহুত কাম আছে, বহুত কাম আছে শুকাব, ষ্ট্ৰাকচাৰটো বহুত ধুনীয়া বনায়, কিন্তু আৰু মোৰ জিমৰ যিমানখিনি আৰ্ট কৰা হৈছে চব তিদীপে আঁকিছে,
মুখখন চাওঁ। ভালধৰণে আপোনালোকে ধৰিব পৰা নাই চাগে, কিন্তু যেতিয়া শুকাব ন তাৰপিছত আচল ৰূপটো দেখিব। হাই ফ্ৰেণ্ডছ, আজি মুখা শিল্প কৰ্মশালাৰ 2 নম্বৰ দিন। কালি মই আপোনালোকক দেখাইছিলোঁ কেনেকৈ বাঁহৰ ষ্ট্ৰাকচাৰ এটাৰ ওপৰত মাটি আৰু কাপোৰ মিক্স কৰি পেলাই লেয়াৰ বহুওৱা হয়, তাৰপিছত তাত ফোম লগোৱা হয়, তাৰ ওপৰত আকৌ গোবৰ আৰু মাটিৰ মিশ্ৰণ মিক্স কৰি পেলাই নানান দেৱ দেৱী অসুৰৰ পৰা আদি কৰি সকলোৰে আকাৰ দিয়া হয়। আৰু মই দেখাই আছোঁ ইয়াৰ পাছত কি কি হ'ব আৰু আপোনালোকে চাই থাকিব। ফ্ৰেণ্ডছ, এতিয়া বাগৰাকীয়ে ট্ৰেডিশ্যনেলি কি কালাৰ ইউজ হয় মুখা শিল্পত, মুখাবোৰত যিবোৰ পেইণ্ট কৰা হয় কি কালাৰ ইউজ হয় সেই কালাৰখিনি দেখুৱাব। আৰু আপোনালোকক মই দেখাইছোঁ বহুত জানিবলগীয়া কথা, কিন্তু চাই থাকিব। এই দুটা হেঙুল হাইতাল, হেঙুল হাইতাল, হেঙুল হাইতাল, যিটো আমাৰ অৰিজিনেলি যিটো আমাৰ মুখাত কালাৰ কৰা হয়, মুখাই হওক মেনুস্ক্ৰিপ্ট পেইণ্টিঙতে হওক, আমাৰ এইটো মাটিৰ তলৰ পৰা ওলায় সেইটো। আৰু অসমত এইটো আচলতে পোৱা নাযায়, এইটো ৰাজস্থানৰ পৰা অনা হয়। আৰু তেতিয়া ব্যৱহাৰ অলপ সুলভ আছিল, কিন্তু এতিয়া যিহেতু ইয়াৰ বহুত দাম, সেইকাৰণে আমাৰ যিসকল মুখাশিল্পীয়ে হওক বা বাকী শিল্পীসকলে এইটো ইউজ নকৰে, কিন্তু এইটো আচলতে এইটোৱেই মানে আমাৰ ইউজ কৰিব আগৰ পৰা হৈ আহিছে, ইউজ কৰিয়ে আহিছে। আৰু ইয়াত আমাৰ আগতে যেতিয়া ভাওনাৰ শিল্পীসকলে মেকআপ কৰিছিলে, মেকআপৰটো এইটো এই ব্যৱহাৰ কৰিছিলে। আৰু লগতে নীল এইটো এটা গছৰ পৰা পায়, আৰু এয়া খনিজ গছৰ পৰা ওলাই নে কি? এইটো গছৰ পৰা, এইটো মাটিৰ তলৰ পৰা, মাটিৰ তলৰ পৰা খনিজ হয়, খনিজ হয় মাটিৰ তলৰ পৰা ওলায়। গছৰ পৰা নীল যিটো ব্যৱহাৰ কৰে, আগৰ যে কৃষ্ণ চৰিত্ৰ হওক ৰাম চৰিত্ৰ হওক, যেতিয়া মানে অলপ নীলা কৰা হয় সেইটো গছৰ পৰা পোৱা হয়। আৰু এইখিনি পদাৰ্থৰ দ্বাৰাই আগৰ গোটেই মেকআপৰ কাম বা ৰঙৰ কাম সকলোখিনি সমাধা কৰা হৈছে। এইটো এতিয়া গুণ্ড বাৰু, আমি আজি দেখুৱাবৰ কাৰণে এইখিনি ৰাখিছোঁ। ধন্যবাদ বাইদেউ, বহুত ধুনীয়া কথা এটা শিকালে আৰু বহুত ইউনিক বস্তু এটা দেখিলোঁ, লাইফ অফ ফাৰ্ষ্ট টাইম দেখিছোঁ, বহুত ভাল লাগিছে। অ'কে ফ্ৰেণ্ডছ, এতিয়া কালাৰৰ কাম ষ্টাৰ্ট হৈ গ'ল আৰু সকলোৱে বহুত ধুনীয়াকৈ কালাৰ কৰি আছে মুখাবোৰৰ ওপৰত। ইয়াত কেইবাখনো মুখা দেখিছোঁ আমি আৰু চবে ধুনীয়াকৈ বহুত ভালধৰণে কালাৰ কৰি আছে আৰু ভাল লাগিছে চাই। এই ভাইটিও ৰখি আছে আৰু, হয়নে? কি হয় মুখা এইবাৰ? ৰজা, চাওঁ ৰজাজন বঢ়িয়া। ষ্টেপ বাই ষ্টেপ কালাৰবোৰ কৰা হয়। প্ৰথমতে ওপৰত এটা কালাৰ দিছে, তাৰ তলত আৰু এটা কালাৰ, দুটা কালাৰ এনেকৈ যেতিয়া কৰা হয় তাৰপাছত শুকাবলৈ দিয়া হয়। তাৰপিছত মুখ ভাগিটো আপোনাৰ কালাৰ কৰা হ'ব, তাৰপিছত মুখখনতো আপোনাৰ নানান ধৰণৰ কালাৰ কৰা হ'ব, তাৰ ওপৰত চুলি লগোৱা হ'ব। কিন্তু আজি চুলি লগোৱালে মই ৰখিব নোৱাৰিম চাগে, কাৰণ দেৰি হৈ আহিছে আৰু আগতেও কৈছোঁ কাম বহুত আছে। এয়া ভাইটিও কালাৰ কৰি আহিছে। ভাইটি কি বনাইছা? মই গৌৰণ্ডপক্ষী চাওক, সেইজনে কিমান ধুনীয়াকৈ বনাইছে। অ'কে, ওপৰত চুলি লগাব, সেইকাৰণে কালাৰটো ব্লেক কৰি দিয়া হৈছে, নহ'বা জিলিকি থাকিব ন হোৱাইট কালাৰটো। চবে আঁকিছে, এইফালে বাইদেউ আঁকিছে, কালাৰ কৰিলে ন বাইদেউ, বৰ ধুনীয়া হৈছে দেই। গোটেইটো দেখো ময়ে, বেক চাইডটো চাওঁ, এয়া দেখিলে নে কমপ্লিট হৈ গৈছে, 60% হৈছে আৰু ন। এতিয়া চকু টকুবোৰত কালাৰ কৰিব আছে, ভাল লাগিব তাৰপিছত চাই। হাই ফ্ৰেণ্ডছ, যিমান পাৰো আপোনালোকক আজি দেখুৱালোঁ, টাইম বহুত হৈ গ'ল, ঘৰলৈ যাবলৈ দেৰি হৈ গ'ল, ঘৰৰ পৰাও ফোন কৰি আছে, নতুন ষ্টুডেণ্ট আহিছে জিমলৈ। আৰু কিবা এটা চাই যদি ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰাব লগৰখিনি, আৰু যদি আপোনালোকেও কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। বাই বাই।